কংগ্রেসে ডিব্রুগড় এৰিব লুৰিণজ্যোতি গগৈৰ বাবে বিৰোধ খাটোৱাৰৰ ডিব্ৰুগড়ত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হ'ব লুৰিণজ্যোতি গগৈ বিৰোধীৰ তৎপৰতাত অসন্তুষ্ট হ'ব নেকি চাহ জনগোষ্ঠী আহি আছে লোকসভা নিৰ্বাচন তৎপৰ হৈছে শাসক বিৰোধী সমষ্টিয়ে সমষ্টিয়ে চলিছে নিৰ্বাচনী প্ৰস্তুতি এইবাৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু ডিব্ৰুগড় লোকসভা সমষ্টিৰ নিৰ্বাচন কিয়নো সমষ্টিটোত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হোৱাৰ পূৰ্ণ সম্ভাৱনা লুৰিণজ্যোতি গগৈৰ পিছে সৰলভাৱেই আগবাঢ়িছে সমষ্টিটোত বিৰোধীৰ সমীকৰণ ডিব্ৰুগড় আসনখন চাহ জনগোষ্ঠীৰ নেতাৰ হাততেই আছিল দীৰ্ঘকাল শেহতীয়া দুটা কাৰ্যকালত সমষ্টিটোক প্ৰতিনিধিত্ব কৰিছে ৰামেশ্বৰ তেলীয়ে তাৰ পূৰ্বে সমষ্টিটোক প্ৰতিনিধিত্ব কৰিছিল সৰ্বানন্দ সোণোৱাল আৰু পৱন সিং খাটোৱাৰে জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং খাটোৱাৰক এতিয়া সক্ৰিয়কৈ দেখা নাযায় ৰাজনীতিত কিন্তু দীৰ্ঘকাল প্ৰতিনিধিত্ব কৰা সুবাদতে কংগ্ৰেছ নেতৃত্বৰ ওচৰত খাটোৱাৰৰ চৰ্ত ডিব্ৰুগড় লোকসভা আসনখন চাহ জনগোষ্ঠীয় লোকক এৰি দিব লাগিব নেতৃত্বই লোকসভা আৰু ৰাজ্যসভাত অসম বিজেপিৰ পৰা আহিছে তিনিগৰাকীকৈ চাহ জনগোষ্ঠীয় নেতা তেওঁলোক ক্ৰমে তেজপুৰৰ পল্লৱ লোচন দাস ডিব্ৰুগড় সাংসদ ৰামেশ্বৰ তেলী আৰু ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ টাছা যিহেতু কংগ্ৰেছৰ পৰা চাহ জনগোষ্ঠীয় লোকক প্ৰতিনিধিত্ব কৰা সাংসদ নাই সেয়ে ডিব্ৰুগড় আসনখন চাহ জনগোষ্ঠীয় নেতা লোকক এৰি দিবৰ বাবে পৱন সিং খাটোৱাৰে অনুৰোধ জনাইছে কংগ্ৰেছ নেতৃত্বক কিন্তু প্ৰদেশ কংগ্ৰেছৰ ভূপেন বৰাই এই আসনখন বিৰোধী মিত্ৰতা হেতু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈক এৰি দিবলৈ বিচাৰিছে ইতিমধ্যে ডিব্ৰুগড় লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰস্তুতি আৰম্ভ কৰিছে লুৰিণজ্যোতি গগৈয়ে তৃণমূল পৰ্যায়ৰ পৰাই সাংগঠনিক ভেটি শক্তিশালী কৰাৰ বাবে ডিব্ৰুগড়ত অধিক সময় দিছে লুৰিণজ্যোতি গগৈয়ে কিন্তু লুৰিণজ্যোতি গগৈক সমষ্টিটো এৰি দিব বিচৰা কাৰ্যক সহজভাৱে লোৱা নাই প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং খাটোৱাৰে খাটোৱাৰৰ শেহতীয়া স্থিতিৰ পৰা এটা কথাই বুজা যায় যে খাটোৱাৰ প্ৰদেশ কংগ্ৰেছৰ সিদ্ধান্তত কিছু পৰিমাণে অসন্তুষ্ট চাহ জনগোষ্ঠীৰ এজন প্ৰভাৱশালী নেতা হ'ল পৱন সিং খাটোৱাৰ সেয়ে স্বাভাৱিকতে দলৰ মজিয়াটো গুৰুত্বপূৰ্ণ ৰূপে বিবেচিত হ'ব পৱন সিং খাটোৱাৰৰ স্থিতি আৰু বক্তব্য অৱশ্যে ডিব্ৰুগড়ৰ সলনি তেজপুৰৰ আসনখনতো কংগ্ৰেছে চাহ জনগোষ্ঠীয় লোকক এৰি দিয়াৰ সম্ভাৱনা আছে এতিয়া প্ৰশ্ন হয় খাটোৱাৰৰ অসন্তুষ্টিয়ে ক্ষতি কৰিব নেকি লুৰিণজ্যোতি গগৈ বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হলে লুৰিণজ্যোতি গগৈক সহযোগ কৰিবনে পৱন সিং খাটোৱাৰে এতিয়া ভূপেন বৰা বা কংগ্ৰেছ নেতাসকলে খাটোৱাৰক কি সন্মত কৰায় বা লুৰিণজ্যোতি গগৈয়ে নিজা প্ৰচেষ্টাৰে কিদৰে এই জটিলতাৰ সমাধান কৰে তাৰ ওপৰতে নিৰ্ভৰ কৰিব ডিব্ৰুগড়ৰ ভৱিষ্যতৰ ৰাজনীতিৰ ৰূপৰেখা